দিনা মূৰত লঠিয়াই লঠিয়াই ভাঙিছিল বংগবন্ধুৰ প্ৰতিমূৰ্তি। সভ্যতাৰ সীমা চেৰাই এজন হঠাৎ পেট্ৰিয়টে আকৌ প্ৰস্ৰাৱ কৰিলে বংগবন্ধুৰ মূৰত। পিছে এই সকলোবোৰ চোন বুমেৰাং হল কাৰ্যক্ষেত্ৰ। নব স্বাধীনতা লাভ কৰা বুলি ঘোষণা কৰি উন্মাদ হৈ বাংলাদেশত অভূতপূৰ্ব হিংসাত্মক কাৰ্যকলাপেৰে দেশখন অস্থিৰ কৰি তোলা একাংশ লোকৰ দুমুখীয়া স্থিতি। ঘটনাক্ৰমত হঠাৎ দেশৰ প্ৰধান শত্ৰু হৈ পৰিল একেখন দেশৰেই নাগৰিকে এদিন সাদৰেৰে বংগবন্ধু বুলি ঘোষণা কৰা মুজিবুৰ ৰহমান। বাটৰ কাষৰ প্ৰতিমূৰ্তিৰ পৰা চৰকাৰী কাৰ্যালয়লৈ য'তে মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তি দেখিছে আঁতৰাই দিয়া হ'ল। চৰকাৰী কৰ্মচাৰীসকলক বাধ্য কৰোৱা হ'ল বেৰৰ পৰা মুজিবুৰৰ ফটো আঁতৰাবলৈ। কিন্তু তথাকথিত বিদ্ৰোহী স্বাধীনতাৰ পূজাৰীসকলে পাহৰি গ'ল যিমানেই ঘৃণাৰে উপচাই নিদিয় কিয় বংগবন্ধু মুজিবুৰ ৰহমানক তেওঁলোকৰ জীৱনৰ পৰা এতিয়াও আঁতৰাব পৰা নাই। আজিৰ তাৰিখতো বাংলাদেশত প্ৰচলিত হৈ আছে পূৰ্বৰ মুদ্ৰা। এই মুদ্ৰাৰ অধিকাংশতেই সন্নিৱিষ্ট আছে বংগবন্ধুৰ ফটো। ঘৃণিত বংগবন্ধুক সামৰি সুতৰিয়েই চলিছে বিত্তীয় কাম কাজ। আনকি উন্মাদৰ দলে ঘৰে ঘৰে গৈও বিচাৰিছিল মুজিবুৰৰ ছবি। এনেতে এগৰাকী গৃহিণীয়ে উলিয়াই দিছিল মুজিবুৰৰ ফটো থকা এখন নোট। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি এইসকল হঠাৎ পেট্ৰিয়টেই আকৌ চূড়ান্তভাৱে অপমান কৰিছে আমাৰ কবিগুৰুকো। ৰবীন্দ্ৰনাথ ঠাকুৰকো ৰেহাই নিদিলে বাংলাদেশী উন্মাদৰ দলে। সৌসিদিনা আকৌ মহম্মদ ইউনুছৰ নেতৃত্বত গঠন কৰা অন্তৱৰ্তীকালীন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানতো বাজিল আমাৰ কবিগুৰুৱে ৰচনা কৰা গানটো। এই গানটোকেই গ্ৰহণ কৰা হৈছিল বাংলাদেশৰ ৰাষ্ট্ৰীয় সংগীত হিচাপে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সৌসিদিনা মূৰত লঠিয়াই লঠিয়াই ভাঙিছিল বংগবন্ধুৰ প্ৰতিমূৰ্তি। সভ্যতাৰ সীমা চেৰাই এজন হঠাৎ পেট্ৰিয়টে আকৌ প্ৰস্ৰাৱ কৰিলে বংগবন্ধুৰ মূৰত। পিছে এই সকলোবোৰ চোন বুমেৰাং হল কাৰ্যক্ষেত্ৰ। নব স্বাধীনতা লাভ কৰা বুলি ঘোষণা কৰি উন্মাদ হৈ বাংলাদেশত অভূতপূৰ্ব হিংসাত্মক কাৰ্যকলাপেৰে দেশখন অস্থিৰ কৰি তোলা একাংশ লোকৰ দুমুখীয়া স্থিতি। ঘটনাক্ৰমত হঠাৎ দেশৰ প্ৰধান শত্ৰু হৈ পৰিল একেখন দেশৰেই নাগৰিকে এদিন সাদৰেৰে বংগবন্ধু বুলি ঘোষণা কৰা মুজিবুৰ ৰহমান। বাটৰ কাষৰ প্ৰতিমূৰ্তিৰ পৰা চৰকাৰী কাৰ্যালয়লৈ য'তে মুজিবুৰ ৰহমানৰ ফটো প্ৰতিমূৰ্তি দেখিছে আঁতৰাই দিয়া হ'ল। চৰকাৰী কৰ্মচাৰীসকলক বাধ্য কৰোৱা হ'ল বেৰৰ পৰা মুজিবুৰৰ ফটো আঁতৰাবলৈ। কিন্তু তথাকথিত বিদ্ৰোহী স্বাধীনতাৰ পূজাৰীসকলে পাহৰি গ'ল যিমানেই ঘৃণাৰে উপচাই নিদিয় কিয় বংগবন্ধু মুজিবুৰ ৰহমানক তেওঁলোকৰ জীৱনৰ পৰা এতিয়াও আঁতৰাব পৰা নাই। আজিৰ তাৰিখতো বাংলাদেশত প্ৰচলিত হৈ আছে পূৰ্বৰ মুদ্ৰা। এই মুদ্ৰাৰ অধিকাংশতেই সন্নিৱিষ্ট আছে বংগবন্ধুৰ ফটো। ঘৃণিত বংগবন্ধুক সামৰি সুতৰিয়েই চলিছে বিত্তীয় কাম কাজ। আনকি উন্মাদৰ দলে ঘৰে ঘৰে গৈও বিচাৰিছিল মুজিবুৰৰ ছবি। এনেতে এগৰাকী গৃহিণীয়ে উলিয়াই দিছিল মুজিবুৰৰ ফটো থকা এখন নোট। প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰি এইসকল হঠাৎ পেট্ৰিয়টেই আকৌ চূড়ান্তভাৱে অপমান কৰিছে আমাৰ কবিগুৰুকো। ৰবীন্দ্ৰনাথ ঠাকুৰকো ৰেহাই নিদিলে বাংলাদেশী উন্মাদৰ দলে। সৌসিদিনা আকৌ মহম্মদ ইউনুছৰ নেতৃত্বত গঠন কৰা অন্তৱৰ্তীকালীন চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানতো বাজিল আমাৰ কবিগুৰুৱে ৰচনা কৰা গানটো। এই গানটোকেই গ্ৰহণ কৰা হৈছিল বাংলাদেশৰ ৰাষ্ট্ৰীয় সংগীত হিচাপে।
নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।